নমস্কাৰ আজি ৰাতিপুৱা 6:15 হৈছে আজি পুৱাই পুৱাই আপোনাৰ সকলোলৈ প্ৰভাত জনাইছোঁ আশা কৰোঁ সকলোৱে ভালে আছে আজি আমি বিশেষভাৱে যাবলৈ গৈ আছোঁ ঢেকীয়া খোৱা বৰনামঘৰলৈ গৈ আছে এতিয়া গাড়ী পাই মই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ এইফালে আমাৰ বিস্তাৰ গাড়ী চলাইছে এইফালে মোৰ ভণ্টি সৰু ভণ্টি আহিছে আৰু এজনী মোৰ নাতিনীজনী আহিছে আমি চাৰিটা হাই কৈ দিয়া আমাৰ কিফলাৰ পৰা আপোনাৰ যোৰহাটলৈ বহুত দূৰ হয় বহুত দূৰ হয় সেইকাৰণে আমি সোনকালে যাবলৈ ওলাইছোঁ আৰু শিৱসাগৰত মোৰ যি যোৱাই আৰু নাতিনী দুজনী আছে তাহাঁতি যাব একেলগে গৈ ঢেকীয়াখোৱাত গৈ এয়া মই শিৱসাগৰ পালোহি মোৰ ছোৱালী এয়া আৰু এয়া জোঁৱাই এইকেইজনী নাতিনী এইয়া জোঁৱাই এতিয়া আকৌ আমি পুনৰ নামঘৰত লগ পাম এতিয়া আমি চাকি জ্বলোৱা ঠাইত আছোঁ বিভিন্ন ঠাইৰ পৰা বিভিন্ন মানুহ আহিছে আমি গৈছোঁ তাত চাকি বন্তি জ্বলাবলৈ আৰু সকলো হাজাৰ হাজাৰ লোকে চাকি বন্তি জ্বলাইছে নিজৰ মনৰ কামনা পূৰ্ণ কৰিবৰ বাবে অজস্ৰ চাকি বন্তি দেখিলে মন প্ৰাণ জোৰাই যায় এয়া চাকি বন্তি জ্বলাই আহি আমি এতিয়া ভিতৰত সোমাইছোঁহি ঢেকীয়াখোৱা ভিতৰত সোমাইছোঁহি অগণন ভকত বৈষ্ণৱে নাম লৈ আছে এনেও ভাদমহীয়া নাম লৈয়ে তাতে আজি আকৌ শ্ৰী শ্ৰী শংকৰদেৱৰ জন্ম উৎসৱ সেইকাৰণে আজি অতি উলহ মালহেৰে পালন কৰা হৈছে বহুতো ভকত বৈষ্ণৱ আহিছে এইয়া ভিতৰত নাম প্ৰসংগ কৰি আছে আমি তাতে বহিবলৈ অকণ লৈছোঁ সঁচাকৈ আপোনালোকে আহিবচোন আহে নাই প্ৰতি বছৰে আমি প্ৰতি বছৰে আহোঁ অৱশ্যে যোৱা দুবছৰ আমি যোৱা বছৰ আহিব নোৱাৰিলোঁ কৰোণাৰ কাৰণে কিন্তু এইবছৰ ল'ৰা ছোৱালী আমি ইয়াৰ নাম লৈ আছে ভকত বৈষ্ণৱসকলে ভালকে ভয় দুই পঠালিকে মাৰা
গাহৰিটো মই বনাইছো বুলি ক'ব চৌৰানব্বৈতম জন্ম দিৱসৰ মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। তেখেতেৰে শ্ৰদ্ধাৰে মই স্মৰণ কৰিছোঁ। গানটো শুনিছেনে? এইফালে চাওক, প্ৰধান অলংকাৰ মোৰ গীতৰ হেজাৰ শ্ৰোতা তোমাক নমস্কাৰ গীতৰ সভা তুমি এইটো প্ৰধান অলংকাৰ। এয়া মই ঢেকীয়া খোৱা আৰু মইনাপুৰীয়া নামঘৰৰ পৰা আহি শিৱসাগৰ পালোঁ। শিৱসাগৰত মই সুধাকণ্ঠৰ ৰাইজে সকলোৱে সুধাকণ্ঠক শ্ৰদ্ধাঞ্জলি জ্বলাইছিলে, তাকে তেতিয়া ময়ো শ্ৰদ্ধাঞ্জলি জ্বলাই এয়া দূৰৰ পৰা মই ৰংঘৰ দূৰৰ পৰা দেখুৱাই আজি এতিয়া বহুত ভাগৰো লাগিলে, লাহে লাহে ৰাতিও হৈ আহিছে, সেয়েহে আজি ভিডিঅ'টো ইমানটা সামৰণি মাৰিছোঁ। যদিহে ভাল লাগিলে তেতিয়াহ'লে কমেণ্ট কৰিব, লাইক কৰিব আৰু লগতে সাবস্ক্রাইব কৰিব বুলি বহু আশাৰে বাট চাই ৰ'ব।